সকলো বন্ধু বান্ধৱীকে নমস্কাৰ জনাইছোঁ আৰু দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আপোনালোক আটাইকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে গাহৰিৰ মাংসৰ এটি সোৱাদ লগা ৰেচিপি লৈ আহিছোঁ। আপোনালোকে বাৰু এই পদ্ধতিৰে গাহৰিৰ মাংস বনাই খায়নে? যদি খোৱা নাই এবাৰ ট্ৰাই কৰিব। আৰু ময়ো গাহৰিৰ মাংস প্ৰথম বনাইছোঁ। যদি ৰেচিপিটো ভাল লাগে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। তেতিয়াহ'লে আহকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেল অলপমান দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে মিহিকৈ কাটি লোৱা পিঁয়াজ দিব আৰু পিঁয়াজখিনি অলপ সময় ভাজি ল'ব লাগিব। এতিয়া তাত ধুই পখালি লোৱা গাহৰিৰ মাংসখিনি দি দিব আৰু মাংসখিনি দি ভালকৈ লৰাই কিছু সময় ভাজিব লাগিব। এতিয়া তাত আদা নহৰুৰ পেষ্ট অলপমান দি দিব আৰু তাৰ পিছতো ভালকৈ লৰাই ভাজিব লাগিব। আজি মই প্ৰথম গাহৰি মাংস বনাইছোঁ কাৰণ আমাৰ ঘৰত গাহৰি মাংস নচলে, আলহীৰ বাবেহে বনাইছোঁ। এতিয়া সোৱাদমতে নিমখ হালধি দি দিব আৰু তাৰ পিছত লৰাই পুনৰ ভালকৈ ভাজিব লাগিব। এতিয়া তাত কাটি লোৱা স্কোৱাছ দি দিব আৰু তাৰ পিছত পুনৰ ভালকৈ মিহলাই ল'ব। এতিয়া জিৰা গুড়ি, ধনিয়া গুড়ি, জলকীয়া গুড়ি, কাশ্মীৰী ৰেড চিলি পাউডাৰ দি দিব আৰু তাৰ পিছত ভালকৈ পুনৰ 5 মিনিটমান সময় ভাজিব লাগিব। গেছৰ জুই চিমত ৰাখি মাংসখিনি ভাজি থাকিব। 5 মিনিটমান ভজাৰ পিছত তাত কাটি লোৱা পিঁয়াজ এটা দি দিব আৰু তাৰ পিছত খুন্দি লোৱা ইলাচি, লং, ডালচেনি, জিৰা, ধনিয়াৰ গুড়ি দি দিব আৰু পুনৰ লৰাই কিছু সময় ভাজিব লাগিব। এতিয়া ঢাকনি লগাই দিব আৰু পুনৰ 5 মিনিটমান সময় ভাজিব লাগিব। মাজে মাজে চেক কৰি থাকিব। এয়া গাহৰি মাংস ৰেডি হৈ গ'ল। নমোৱাৰ আগে তাত কেঁচা জলকীয়া দুটা কাটি দি দিব আৰু পুনৰ ভালকৈ মিহলাই গেছৰ জুই নুমুৱাই থ'ব আৰু নমাই গৰম পৰিৱেশন কৰিব। যদি ৰেচিপিটো ভাল লাগে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জনালোঁ।